এই থালিখন হৈছে 150 টকাৰ। ইমান ডাঙৰ এখন থালি, ইয়াত কি কিনো আছে চাওয়া হওকচোন। থালিখনত ভাতৰ সৈতে আছে এয়া মচুৰ দাইল, মাটি দাইল আৰু দিয়া আছে পায়স। এয়া আছে মোৰ ফেভৰেট আলু পিটিকা, লগত আছে ঢেকীয়া ভাজি, ৰঙালাও আৰু আলুৰ তৰকাৰী। আৰু খাৰ খোৱা অসমীয়া যিহেতু খাৰটো থাকিবই লাগিব। আৰু লগতে আছে তিতা কেৰেলা ভাজি আৰু আছে পনীৰ। আৰু লগত 2 ধৰণৰ পাপৰ আছিলে, চাটনি আৰু আচাৰো আছিলে, সেয়া মই নললোঁ বাৰু। আৰু এইখনেই হৈছে 150 টকাৰ এখন ভাতৰ থালি। কেইদিনমান আগতে যেতিয়া নাৰেংগীৰ ফালৰ পৰা আহি আছিলোঁ, হঠাৎ দেখিলোঁ বৰবাৰীৰ ওচৰত ৰাজমহল ভোজনালয়, এইখন নতুনকৈ মুকলি কৰা হৈছে। 6 মাইলত পুৰণিখনত আগতেও খাইছোঁ, আজি নতুনখনত খাওঁ বুলি ইয়ালৈ আহিলোঁ। ভিতৰৰ পৰিৱেশ খুবেই ধুনীয়া, আৰু আহিয়ে দেখিলোঁ পানী খাবলৈ গ্লাছৰ পৰিৱৰ্তে ব্যৱহাৰ কৰা হৈছে এই সৰু সৰু কণমানি ঘটিকেইটা। ইমান বেছি মৰম লাগিছে ঘটিকেইটা, আৰু ইয়াত সকলোবোৰ কাঁহৰ বাচন বৰ্তনেই ব্যৱহাৰ কৰা হয়। আৰু এয়া চাওকচোন, ইয়াত আপোনালোকে কি কি খাদ্য পাব তাৰ এখন ইংৰাজী আৰু অসমীয়াত লিখা বোৰ্ড লগোৱা আছে। ইয়াতে চাই আপোনাৰ মনৰ পচন্দৰ খাদ্য অৰ্ডাৰ কৰিব পাৰিব। আৰু এয়া হৈছে হাত ধোৱা এৰিয়া, লগত আছে টয়লেটৰ ব্যৱস্থা। আৰু ইয়াতে চাওকচোন, পুৰুষ আৰু মহিলা বুলি লিখাৰ পৰিৱৰ্তে দাদা আৰু বৌ বুলি লিখি থৈছে তেওঁলোকে। আৰু শেষত তৃপ্তিৰে ভাত খাজ খোৱাৰ পাছত পইচা দিবলৈ যাওঁতে আপোনালোকে খাব পাৰিব এখন ধুনীয়া তামোল। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিল, কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব।